চক এটা কথা আপোনালোকক মই স্পষ্ট কৰি দিছো যে অসমত যিকোনো মানুহে অসমখনৰ শান্তি সম্প্ৰীতি যোনে বিঘ্নিত কৰিব খোজে তেওঁলোকক আমি কঠোৰ হাতেৰে দমন কৰিম। আজি আপোনালোকে চাওক যে দোকানত ছাইনবোৰ্ড মানে কি, ক'ৰবাত যদি গুজৰাটী কাষ্টমাৰ আহে দোকানত গুজৰাটীটো লিখা থাকিব, আপোনালোকে যদি পুৰী জগন্নাথত যায় হোটেলৰ সন্মুখত অসমীয়াটো লিখা থাকে। আজি বৰাকৰ চৰকাৰী ভাষা বঙালী বুলি সেইটো মানি লোৱা হৈছে, কিন্তু বৰাকত অসমীয়া নুসুমাব তেনেকুৱা এটা কথাটো মানা নাই, তেনেকুৱা কথাটো সংবিধানত নাই, কাৰণ আছামিজ ইজ দ্য অফিচিয়েল লেংগুৱেজ অফ আছাম। ঠিক তেনেকৈ আমি অসমত অসমীয়া ছাইনবোৰ্ড থাকিব, কিন্তু কোনোবা জেগাত যদি বঙালী মানুহ বেছি, ছাইনবোৰ্ড মানে কি, দোকানখন যাতে বুজি পায়, দোকানখন যাতে চিনাক্তকৰণ হয়, কোনোবা যদি বঙালী ছাইনবোৰ্ড এখন লাগে বা গুজৰাটী ছাইনবোৰ্ড এখনো লাগে, ধাবাবিলাকতো পাঞ্জাবীত লিখা থাকে, সেইটো লৈ আমি এই কামটো কৰোঁ নেকি? গতিকে ই যোনেই নহওক বৰাকৰ ৰাইজ আমাৰ লগত আছে আৰু বৰাকৰ ৰাইজে আমাক প্ৰশংসা কৰিছে, আমি ব্যৱস্থা লৈছোঁ আৰু এনেকুৱা যদি কাম কৰি থাকে তেতিয়াহ'লে আৰু ব্যৱস্থা ল'বলৈ আমি বাধ্য হ'ম।